আজি মোৰ সোণালী মুৰ্গী পোৱালিখিনিৰ 11 নম্বৰ দিন আৰু আজি 11 নম্বৰ দিনৰ আবেলি সময় হৈছে আৰু আবেলি সময় হোৱাৰ লগে লগে এতিয়া দানা শেষ হৈ আহিছে। দানা সেইকাৰণে দি দিছোঁ আৰু পানীও লগতে শেষ হৈ যোৱাৰ কাৰণে পানী দি দিছোঁ আৰু পানীত বৰ্তমান একো মেডিচিন ব্যৱহাৰ কৰা নাই। অহা কাইলৈ 12 তাৰিখ আৰু 12 দিন হ'ব। 12 দিনত আপোনাৰ ইহঁতক IBD ভেকচিন কৰিম। IBD ভেকচিন কৰাৰ আজি কৰিম কাৰণে আজি আপোনাৰ পানীত একো মিক্স কৰা নাই। পানী চাফা কৰিবলৈ যিটো আপোনাৰ ৱাটাৰ চেনিটাইজাৰ দিয়া যায় সেইটো ব্যৱহাৰ কৰা নাই। সুদা অকণমান কুহুমীয়া গৰম পানী দিছোঁ আৰু ব্ৰুডিং টেম্পাৰেচাৰ বুলি ক'লে 31.45 এনেকুৱা হৈ আছে আৰু লাইটটো জ্বলোৱা নাই। লাইটটো নজ্বলোৱাকৈ ইমানটো ধুনীয়া টেম্পাৰেচাৰ এটা মেইনটেইন হৈ আছে।